দিব বিচাৰিছো এটা ডাঙৰ খবৰ গহপুৰত বানৰ ভয়াবহ পৰিস্থিতি সত্ৰং নৈৰ সিঙিল মথাউৰি আমি সেই দৃশ্যাংশ দেখুৱাম উজনিৰ পৰা নামনিলৈকে মধ্য অসমৰ পৰা বৰাকলৈকে সকলোতে কেৱল পানী আৰু পানী বিস্তীর্ণ অঞ্চল এতিয়া বানৰ কবলত লাখ লাখ লোক এতিয়া গৃহহীন হৈ পৰিছে আমি গহপুৰৰ খবৰ দিব বিচাৰিছো গহপুৰৰ সত্ৰং নৈৰ কালৰূপ সত্ৰঙৰ মথাউৰি সিঙিল আৰু হুৰা হুৰা সোমাইছে পানী বিভিন্ন গাঁও কেইবাখনো গাঁও এতিয়া প্লাবিত হৈছে বানত বুলিল কেইবাখনো গাঁও গহপুৰৰ বৃহৎ এলেকা এতিয়া পানীৰ তলত আমি জনাইছো এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ সেই দৃশ্যাংশ দেখুৱাম গহপুৰত সত্ৰং নৈয়ে মথাউৰি সিঙিলে গহপুৰত বানৰ ভয়াবহ পৰিস্থিতি গহপুৰৰ খবৰ উত্তৰ অসম ধেমাজি লখিমপুৰ নগাঁও বাক্সা চিৰাং নলবাৰী তাৰ পাছত আহিছে গহপুৰৰ খবৰ সত্ৰঙৰ মথাউৰি ছিঙিলে আৰু হুৰা হুৰে সোমাইছে পানী বিস্তীৰ্ণ অঞ্চল এতিয়া বানৰ কবলত বৃহৎ অংশ খহাই নিলে বাঢ়নী পানীয়ে এই মুহূৰ্তৰ ডাঙৰ খবৰ বৃহৎ অংশ খহাই নিলে বাঢ়নী পানীয়ে গহপুৰ নগৰৰ কেইবাটাও ৱাৰ্ড এতিয়া পানীৰ তলত আমি দৃশ্যাংশ দেখুৱাইছো টাইম এইট এক্সক্লুচিভ গহপুৰৰ দৃশ্যয়া গহপুৰৰ সত্ৰঙৰ কালৰূপ পাগলা দিয়া কপিলি শিঙৰাৰ পাছত সত্ৰঙৰ কালৰূপ টাইম এইট এক্সক্লুচিভ গহপুৰৰ দৃশ্য গহপুৰত মথাউৰি খহাই নিলে আমি দেখুৱাইছো দৃশ্যাংশ গহপুৰৰ মথাউৰি ছিঙি বিস্তীৰ্ণ অঞ্চল এতিয়া পানীৰ তলত আমি দেখুৱাইছো দৃশ্যাংশ এয়া হুৰা হুৰা সোমাইছে পানী বহুকেইখন গাঁও ইতিমধ্যে প্লাবিত হৈছে বহু লোক এতিয়া গৃহহীন হৈছে আশ্ৰয় শিবিৰলৈ ঢাপলি মেলিছে গহপুৰৰ ৰাইজে আমি দেখুৱাইছো দৃশ্যাংশ টাইম এইট এক্সক্লুচিভ গহপুৰৰ দৃশ্য কপিলি পাগলাদিয়া তাৰ পাছত এইবাৰ সত্ৰং নদী গহপুৰত সত্ৰঙৰ কালৰূপ আমি দেখুৱাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ হুৰা হুৰা সোমাইছে পানী বহু গাঁও এতিয়া পানীৰ তলত কিমান ভয়াবহ চাওক খহি গৈছে এটা বৃহৎ অংশ খহি গৈছে বৃহৎ অংশ খহি গৈছে আৰু হুৰা হুৰা সোমাইছে পানী দৃশ্যাংশ দেখুৱাইছো পাৰত এয়া অসহায় জনতা পাৰত অসহায় জনতা আৰু এয়া হুৰা হুৰা সোমাইছে পানী আমি দৃশ্যাংশ দেখুৱাইছো টাইম এইটৰ কেমেৰাত বন্দী হৈছে পাৰত এয়া ৰাইজ দেখিছে অতি এখন দুখ লগা ছবি হুৰা হুৰা পানী সোমাইছে আৰু বহু গাঁও ইতিমধ্যে প্লাবিত হৈছে বানৰ কবলত উজনিৰ পৰা নামনিলৈকে বাৰিষাৰ এয়া কেৱল আৰম্ভণি বাৰিষাৰ আৰম্ভণিতেই এই ছবি পাছলৈ কি পৰিস্থিতিৰ সৃষ্টি হ'ব সেয়া ভাবি লওক ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই জাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই জাননীত কৈছে যে মুখলধাৰ বৰষুণ হ'ব অৰেঞ্জ এলাৰ্ট ৰেড এলাৰ্ট য়েল্ল' এলাৰ্ট জাৰি কৰিছে গতিকে পৰিস্থিতি অধিক ভয়ংকৰ হোৱাৰ সম্ভাৱনা আছে ইতিমধ্যে মথাউৰি খহিছে সত্ৰং নৈৰ মথাউৰি খহিছে গতিকে ভয়ংকৰ হোৱাৰ পৰিস্থিতি অধিক জটিল হোৱাৰ সম্ভাৱনা আছে আমি দেখুৱাইছো দৃশ্যাংশ আমি দৃশ্যাংশ দেখুৱাইছো এয়া সত্ৰঙৰ দৃশ্য সত্ৰঙৰ মথাউৰি ছিঙিছে আৰু হুৰা হুৰে পানী সোমাইছে চাওক ভালদৰে দৃশ্যাংশ টাইম এইটৰ কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য পাৰত হাজাৰ হাজাৰ লোক আশ্ৰয় শিবিৰলৈ ঢাপলি মেলিবলগীয়া হৈছে ৰাইজে তাৰ মাজতে আহিছে দৃশ্যাংশ হুৰা হুৰে পানী সোমাইছে এটা বৃহৎ অংশ খহি পৰিছে সত্ৰঙত উটি গৈছে সত্ৰঙৰ লগত বিলীন হৈ গৈছে গহপুৰৰ এটা বৃহৎ অংশ আমি দৃশ্যাংশ দেখুৱাইছো টাইম এইট এক্সক্লুচিভ দৃশ্যাংশ চাওক এয়া সত্ৰঙৰ দৃশ্য উজনিৰ পৰা নামনিলৈকে সকলোতে কেৱল পানী আৰু পানী বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাৰ বিভিন্ন অঞ্চল এতিয়া প্লাবিত বিভিন্ন অঞ্চল এতিয়া পানীৰ তলত আমি দৃশ্যাংশ দেখুৱাইছো এয়া গহপুৰৰ দৃশ্য ইতিমধ্যে শোণিতপুৰ যোৰহাট ডিব্ৰুগড় বিভিন্ন জিলালৈ অৰেঞ্জ ৰেড আৰু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে বাক্সা নলবাৰীৰ পৰিস্থিতি আমি দেখুৱাইছো বাক্সা নলবাৰীত এতিয়া ভয়ংকৰ পৰিস্থিতি নলবাৰীত আজি দুদিন ধৰি বিদ্যুৎ সেৱা ব্যাহত হৈ আছে বিস্তীৰ্ণ অঞ্চলত গতিকে ৰাজ্যত এতিয়া অতি ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বান আৰু সমান্তৰালকৈ পুনৰ কৈছো যে বতৰ বিজ্ঞান কেন্দ্ৰৰ এক জাননী কিছু সময়ৰ পূৰ্বে আমি সেই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে যে মুখলধাৰ বৰষুণ হ'ব যদিহে মুখলধাৰ বৰষুণ হয় তেনেহ'লে এইসমূহ অঞ্চলৰ পৰিস্থিতি এইসমূহ অঞ্চলৰ পৰিৱেশ ইয়াৰ লোকসকলৰ যি দুৰ্দশা কি হ'ব সেয়া আপুনি নিজেই ভাবক নিজেই কল্পনা কৰক আমি দৃশ্যাংশ দেখুৱাইছো এয়া গহপুৰৰ দৃশ্য গহপুৰত এইবাৰ সত্ৰঙে লৈছে কালৰূপ কাল দিয়া পাগলা দিয়া শিঙৰা তাৰ পাছত এইবাৰ সত্ৰঙৰ কালৰূপ সত্ৰঙৰ সংঘাৰী ৰূপ আমি দেখুৱাইছো টাইম এইট এক্সক্লুচিভ হেমাহি কাম কৰিছে আৰু সম্পূৰ্ণকৈ আপোনালোকে দেখিব যে গাৰ্ডৱাল দিয়া নাই আৰু যিয়ে অলপ গাৰ্ডৱাল দি পেলাই মানে স্থগিত কৰি ৰাখিছে সেইবাবে ইয়াৰ পানী কোটো বেছি
কবলে গলে পানি ফুটো বেছি সেভাবে আমাৰ এইটো বৰ্তমান এই মাথাইটো চিঙিছে এটা কি হল মাথাইটো মাথাইটো বৰ্তমান পানি ফুট বেছি হোৱা কাৰণে এইটো চিঙিছে আৰু লগতে ইয়াত আপোনাৰ গাৰ্ডৱাল আৰু বস্তাৰো অলপ প্ৰয়োজন আছিলে এইটো আমাৰ যি ৱাৰ্ড মেম্বাৰ কাম কৰিব যে আমাৰ ৱাৰ্ড মেম্বাৰ বা চেয়াৰমেন আমি সকলোকে আমি আগতেও অনুৰোধ কৰিছিলোঁ যে আমাৰ মাথাইটো ভালকৈ বনাই দিয়ক বুলি আৰু তেখেতলোকে যি আমাৰ ঠিকাদাৰ বা কাক লগাইছে নাজানো নাম চাম কিন্তু তেখেতলোকে এই কামটোক অলপ মানে হেমাইকে চাইছে আৰু মানে কামত কোনো গুৰুত্ব দিয়া নাই সেইবাবে আজি এই মাথাই চিঙিবলৈ পাইছে।